সকলকে সুভজিগাতে চেনেল স্বাগতম জানাইছো আৰু বহুতে ভাল খবৰ লৈ আহিছো। আসাম পুলিচৰ ফালৰ পৰা বহুতো তোমালোকৰ গ্ৰেড ফ'ৰ পোষ্ট ওলাইছিলে। সেই গ্ৰেড ফ'ৰ পোষ্ট মই ইতিমধ্যে এডমিট কাৰ্ড তোমালোকে বহুতে ডাউনলোড কৰিছা, কিন্তু কিছুমান পোষ্টত তোমালোকৰ এডমিট কাৰ্ডসমূহ তোমালোকে ডাউনলোড কৰিব পৰা নাছিলে। যোগালী, ডাকৰাণা, পিয়ন, এটেণ্ডেণ্ট এনেকুৱা পোষ্টসমূহ তোমালোকৰ এডমিট কাৰ্ডসমূহ তোমালোকে ডাউনলোড কৰিব পৰা নাছিলে, কিন্তু সেইসমূহৰ তোমালোকৰ পোষ্টত তোমালোকে এডমিট কাৰ্ড ডাউনলোড হোৱা নাছিলে, কাৰণ সেইসমূহ পৰীক্ষাত তোমালোকে এডমিট কাৰ্ড অহা নাছিলে। আৰু আজিৰ পৰা তোমালোকে সেই এডমিট কাৰ্ডসমূহ তোমালোকে ডাউনলোড কৰিব পাৰিবা। কেনেকৈ কৰিব পাৰিবা, কোনকেইটা পোষ্টত তোমালোকে এডমিট কাৰ্ড আহিছে তোমালোকৰ গম পাবলৈ গোটেই ভিডিঅ' চোৱা শেষলৈকে স্কিপ নকৰাকৈ, আৰু মোৰ চেনেললৈ প্ৰথমবাৰ অহাৰ কাৰণে কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষৰ বেল আইকনটো প্ৰেছ কৰি দিবা এনেকুৱা জব আপডেট পাই থাকিবলৈ। আমাৰ ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধুসকল, প্ৰথমতে তোমালোকে SLPI RB যি অফিচিয়েল ৱেবছাইট আছে তালৈ আহি ল'বা। ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডৰ অসমৰ জিপ, তাত তোমালোকে প্ৰথমতে আহি পিনে তোমালোকে তলে অলপ স্ক্ৰল ডাউন কৰি দেখিবাই। প্ৰথমতে তোমালোকৰ যোৱাকালি আহিছিলে এই নটিচখন 25/3, যোৱাকালি ৰাতি 25/3/2023, আৰু তোমালোকে নটিচত তোমালোকে ক্লিক কৰিলে তুমি এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰি ল'ব পাৰিবা। কি আহিছে তোমালোকে নটিচখন কি আহিছে, চৰি এডভাৰ্টাইজমেণ্ট নহয়, ইয়াত তোমালোকে দেখিব পাইছাই যে নটিচ ফৰ এডমিট ডাউনলোড ফৰ 5টা তোমালোকৰ এটেণ্ডেণ্টৰ পৰা আছিলে, কি কি আছে তোমালোকৰ দেখা আছে, আৰু লগতে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আহিছে নটিচখন ইয়াত ধুনীয়াকৈ উল্লেখ কৰা হৈছে। তোমালোকে নটিচত ক্লিক কৰি প্ৰথমে ডাউনলোড কৰি ল'বা, নটিচখন তোমালোকে ডাউনলোড কৰি ল'বা। তাৰপিছত তোমালোকে দেখাই দিছোঁ কেনেকৈ কি হ'ব, ডাউনলোড ট্ৰেকিং কৰি দিছোঁ মই। নটিচখন তোমালোকে এনেকৈ দেখিব পাবা, তোমালোকক মই দেখাই দিছোঁ। ইয়াত তোমালোকে লিখা আছে 25/3/2023, তোমালোকৰ যোৱাকালিৰ হয় যিহেতু এইখন নটিচ। তোমালোকে প্ৰথমতে ক'ব আহিছে ৰিক্ৰুইটমেণ্ট ৰেফাৰেঞ্চ ৰিক্ৰুইটমেণ্ট 5টা পোষ্ট আছিলে এটেণ্ডেণ্টৰ কাৰণে, 2টা পোষ্ট আছিলে গ্ৰাছ কাটাৰৰ কাৰণে, আৰু 7টা পোষ্ট আছিলে তোমালোকৰ চিন্সকৰ কাৰণে। আসাম পুলিচ ইন পাৰ্চ ইন এডভাৰ্টাইজমেণ্ট ইছ্যু ভিডিঅ' নাম্বাৰ এনেকৈ দিয়া আছে। লগতে ছেকেণ্ডত আছে তোমালোকৰ 2টা পোষ্ট পিয়নৰ কাৰণে, 1টা পোষ্ট আছিলে ডাক ৰাণাৰ কাৰণে, আৰু 1টা পোষ্ট আছিলে যোগালীৰ কাৰণে, সেইটো হৈছে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ। অৰ্থাৎ তোমালোকৰ আসাম পুলিচৰ লগতে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ 2টা তোমালোকৰ আছে, টোটেল তোমালোকৰ 5টা, 6টা, আৰু ইপিনে 7টা আছিলে তোমালোকৰ ভেকেঞ্চি। কিমান তোমালোকে চাই ল'ব পাৰা, গ্ৰেড 4 হয়, যিটো গ্ৰেড 4 কিছুমান যিসমূহ তোমালোকৰ ট্ৰেড আছিলে সেইবোৰত ইতিমধ্যে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিছা, কিন্তু কিছুমানত তোমালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পৰা নাছিলা। সেই পোষ্টসমূহ এতিয়া তোমালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিবা। এটেণ্ডেণ্টৰ পোষ্টসমূহ গ্ৰাছ কাটাৰ, তোমালোকৰ পিয়ন, তাৰপৰা যোগালী, তোমালোকৰ এনেকুৱা পোষ্টসমূহ, ডাক ৰাণাৰ পোষ্টসমূহ তোমালোকে এডমিট কাৰ্ড অহা নাছিলে, আৰু এতিয়া এডমিট কাৰ্ডসমূহ আহি গৈছে। তোমালোকে কেতিয়া ডাউনলোড কৰিব পাৰিবা, ইয়াত লিখা আছে যে তোমালোকে কেণ্ডিডেটে 26/3, অৰ্থাৎ আজিৰ পৰা তোমালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিবা। এতিয়ালৈকে লিংক এক্টিভেট হোৱা নাই, যেতিয়া লিংক এক্টিভেট হৈ যায় তোমালোকে ডাউনলোড কৰিব পাৰিবা। কেনেকৈ ডাউনলোড কৰিব লাগে, তোমালোকে এডমিট কাৰ্ড ডাউনলোড পৰ্টেললৈ গৈ পাই তোমালোকে ডাউনলোড কৰিব পাৰিবা, মই দেখাই দিম। তাৰপিছত তোমালোকৰ যিসমূহ PST হ'ব, লগতে TPT হ'ব, ট্ৰেড প্ৰফিচিয়েঞ্চি টেষ্ট হ'ব, সেইবোৰ ষ্টাৰ্ট হ'ব 1 এপ্ৰিলৰ পৰা। তোমালোকৰ সেইসমূহ ষ্টাৰ্ট হৈ যাব, তোমালোকে চিন্তা কৰিব নালাগে। তোমালোকৰ টাইম আছে, এতিয়াও অকণমান এসপ্তাহ আছে প্ৰায়, তোমালোকে সেইসমূহ অনুষ্ঠিত হ'ব। বাকী যেনেকৈ তোমালোকৰ গ্ৰেড 4সমূহ তোমালোকৰ অনুষ্ঠিত হ'ব, ঠিক তেনেকৈ ইয়াতো তোমালোকৰ PST আৰু TPT অনুষ্ঠিত হ'ব। যোগালী, ডাক ৰাণাৰ লগতে পিয়ন আৰু গ্ৰাছ কাটাৰ আৰু এটেণ্ডেণ্ট আৰু চিন্সৰ কাৰণে তোমালোকৰ ছেম হ'ব, ছেম প্ৰচেছত হ'ব। তোমালোকৰ এডমিট কাৰ্ডসমূহ কেনেকৈ ডাউনলোড কৰিব লাগে মই দেখাই দিছোঁ ৰ'বা। তোমালোকে SLPRP আকৌ ভৰি আহিছোঁ মই তালৈ আহি পিনে তোমাক দেখিব পাৰা, তাত এডমিট কাৰ্ড ডাউনলোড পৰ্টেল আছে, তাত ক্লিক কৰি দিবা। ক্লিক কৰি পিছত তোমালোকে এনেকৈ দেখিব পাইছা, তাত নতুন যেতিয়া আহে নিউ বুলি আহিব তোমালোকৰ লগতে তেনেকৈ তলে স্ক্ৰল ডাউন কৰি লিখিব পাৰিবা। ইয়াত অকল এতিয়া আহিছে 1 নম্বৰ আছে তোমালোকৰ যিসমূহ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ড্ৰাইভিং পোষ্টৰ ড্ৰাইভাৰৰ কাৰণে দিছিলে, তাৰ স্কিল টেষ্ট অনুষ্ঠিত হৈ আছে, তাৰ ডাউনলোড কৰিব পাৰিবা। লগতে গ্ৰেড 4 বাকী যিসমূহৰ পোষ্ট আছে সেইবোৰ ইতিমধ্যে ডাউনলোড হৈ আছে, সেইবোৰ কৰিব পাৰিবা। কিন্তু এই যিসমূহ নতুন তোমালোকৰ যোগালী, পিয়ন, ডাক আনা সেইসমূহৰ পোষ্টৰ নতুনকৈ এতিয়ালৈকে অহা নাই, যেতিয়াই আহে তোমালোকে ইয়াত তোমালোকে ডাউনলোড কৰিব পাৰিবা। তাত তোমালোকৰ নিজৰ ডেট অফ বাৰ্থটো আৰু তোমালোকৰ নিজৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ তোমালোকে লগ ইন কৰি তোমালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিবা। ভিডিঅ'টো ইমানেই আছিলে, যদি চাই ভাল পাইছা লাইক কৰিবা, কমেণ্ট কৰিবা, লগসকলৰ ভিডিঅ' শ্বেয়াৰ কৰি দিবা। আজিলৈ আহিছোঁ, ধন্যবাদ।